নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ' লৈ আহিছোঁ আজি ৰবিবাৰ বহুত ব্যস্ততাৰে পাৰ হ'ল নহয় জানো দিনটো মোৰো মানে অন্য বাৰতকৈ ৰবিবাৰে আৰু বেছি কাম ওলায় কৰিম কৰিম বুলি ভাবি থকা কামবোৰ ৰবিবাৰেহে কৰা হয় দিনটোৰ ঘৰুৱা ব্যস্ততা তাৰপিছত আজিতো গোটেইকেইটা ল'ৰা ছোৱালী সব ঘৰতে আছে গতিকে তাহাঁতক খাদ্য যোগান ধৰা ইয়াৰ উপৰিও কৰিম কৰিম বুলি ভাবি থকা ঘৰৰ চাফ চিকুণবিলাক কৰা ইয়াৰ উপৰিও বাইদেউক বিহুৱে ডিম দিম বুলি দিয়াই হোৱা নাছিল গতিকে আজি বাইদেউৰ ঘৰতো গ'লোঁ মুঠতে একদম ব্যস্তভাৱে দিনটো পাৰ হৈ গ'ল এতিয়া গধূলি চাৰে আঠঠাত আহি ঘৰ সোমাইছোঁ দিনত মই কেইটামান লেখাও পঢ়িলোঁ বহুত দিনৰ পৰা পঢ়িম পঢ়িম বুলি গোটাই থোৱা লেখা কেইটামান পঢ়িলোঁ গোটেইকেইটা লেখা মই এটা এটাকৈ আপোনালোকক ক'ম হৃদয়স্পৰ্শী লেখা তাৰ ভিতৰত আজি এটা লেখা জোলা শৰ্মা বাইদেৱে লেখা এটা বিশেষ লেখা মই আপোনালোকক শুনাই দিছোঁ জোলা শৰ্মাক নিশ্চয় আপোনালোকে জানে সংস্কৃত সাহিত্যত অগাধ পাণ্ডিত্য আছে জোলা শৰ্মা বাইদেউৰ খুব সুন্দৰ লেখা তেখেতে লেখে আৰু বিশেষকৈ ভাৰতীয় সনাতন ধৰ্ম আৰু সংস্কৃতিৰ ওপৰত তেখেতৰ যথেষ্ট জ্ঞান আছে আৰু তেখেতে এবাৰ এখন বৃদ্ধাশ্ৰমত গৈছিল আৰু তাত ঘটা এটা কাহিনী তেখেতে লিখিছে আৰু সেইটো হ'ল মই মিছা কৈছোঁ নেকি মই মিছা কৈছোঁ নেকি লেখাটোৰ শিৰোনাম সেইটো তেখেতে লিখিছে যে সাত বছৰ আগতে তেখেতে এখন আশ্ৰমলৈ গৈছিল আৰু বৃদ্ধাশ্ৰম বন্ধু এগৰাকীয়ে তেওঁক লৈ গৈছিল বৃদ্ধাশ্ৰমখনলৈ আৰু বৃদ্ধাশ্ৰমখনত সোমোৱাৰ পিছতে এগৰাকী ভদ্ৰ মহিলাই আহি তেওঁক মাত লগাইছিল আৰু ভদ্ৰ মহিলাগৰাকীয়ে কৈছিল তেওঁক জোলা শৰ্মা বাইদেউক অসমৰ বুলি জানি তেওঁ কৈছিল যে তেওঁৰ শৈশৱৰ এটা এছুৱাকাল অসমতে আছিল কাৰণ তেওঁৰ দেউতাক বৰজাৰ বিমান বন্দৰত কৰ্মৰত আছিল তাৰপিছত তেওঁৰ বিয়া হ'ল আৰু তেওঁৰ হাজবেণ্ডে ব্যৱসায় কৰিছিল তেওঁৰ এহাল ল'ৰা ছোৱালী দুয়োজনে ডাক্তৰ কিন্তু দুয়ো দুয়ো সন্তানে দুয়োজন সন্তানে দুয়ো ডাক্তৰ সন্তানে মাকৰ খবৰ ল'বলৈ আহৰি নাপায় কেতিয়াবা বছৰি বছৰত এবাৰ লয় আৰু কেতিয়াবা ছমাহত কেতিয়াবা বছৰত খবৰ লয় কিন্তু যোৱা আঠ মাহ তেওঁলোকে একো খবৰ লোৱা নাছিল আৰু মাজতে তেওঁৰ জোৱায়েকে আহি কিবা কিবি খোৱা বস্তু দি থৈ গ'ল আৰু কৈ গ'ল যে তেওঁৰ নাতিনীৰ বিয়া এই কথাতে বৃদ্ধাগৰাকী যথেষ্ট অসন্তুষ্ট হৈছে আৰু নিজৰ সন্তানক খুব গালি পাৰিছে সাও দিছে গালি পাৰিছে তেওঁ কৈছে যে মই বহুত কষ্ট কৰি ল'ৰা ছোৱালীশালক ডাঙৰ কৰিছিলোঁ মোৰ হাজবেণ্ডে ব্যৱসায় কৰিছিল কিন্তু তেওঁ ব্যৱসায়ত বহুত লোকচান হৈছিল মই স্কুল এখনত কাম কৰিছিলোঁ আৰু তাৰে মই ল'ৰা ছোৱালী শালক পঢ়াইছিলোঁ তাহাঁতক একো কৰিব দিয়া নাছিলোঁ মই কেৱল শিক্ষা দীক্ষাৰে শিক্ষাত শিক্ষিত হৈ তাহাঁতে ডাক্তৰ হৈ ওলাব সেইটোৱে সপোন আছিল মোৰ আৰু দুয়োজনে ডাক্তৰ হ'ল কিন্তু এতিয়া মাকৰ খবৰ ল'বলৈ তাহাঁতৰ সময় নাই এইবুলি মানুহগৰাকী যথেষ্ট উগ্ৰ হ'ল আৰু ল'ৰা ছোৱালীহালক সাউ দিবলৈ ল'লে কথাটো জোলা বাইদেউৰ বেয়া লাগিল আৰু জোলা বাইদেৱে মানুহগৰাকীক সুধিলে আপুনি ল'ৰা ছোৱালীহালক কেতিয়াবা ৰামায়ণ মহাভাৰতৰ কথা শুনাইছিল নে মানুহগৰাকীয়ে কৈছিল নাই শুনোৱা কেতিয়া কেতিয়াবা সিহঁতক পঞ্চতন্ত্ৰৰ সাধু শুনাইছিল নে নাই শুনোৱা সেইবিলাক কৰিবলৈ সময় নাপালোঁ কেতিয়াবা তাহাঁতক ঘৰুৱা কাম কাজ কৰিব দিছিল নে নাই দিয়া আনকি দেউতাকে বিচনাখনো পাৰিব দিয়া নাছিল তাহাঁতে শোৱা বিচনাখন দেউতাকেই পাৰি দিছিল একো কামেই কৰিব দিয়া নাছিলোঁ কেৱল পঢ়া শুনাতে মনোযোগ দিবৰ কাৰণে কৈ আছিলোঁ ল'ৰা ছোৱালীহালক তাৰ মানে জীৱনত যেতিয়ালৈকে ল'ৰা ছোৱালীহালে ডক্টৰ হৈ ডাক্তৰ হৈ নলাল তেতিয়ালৈকে ঘৰুৱা কোনো কাম তাহাঁতক দিয়া নহ'ল কৰিব দিয়া নহ'ল তাহাঁতক কোনো সংস্কাৰ দিয়া নহ'ল তাহাঁতক কোনো নীতি শিক্ষা দিয়া নহ'ল গতিকে জোলা বাইদেৱে মানুহগৰাকীক ক'লে যে দোষটো আপোনাৰে আপুনি ল'ৰা ছোৱালীহালক ডাক্তৰ বনাব বিচাৰিলে আৰু দুয়োজনে ডাক্তৰ হ'ল এজন এগৰাকী মেডিচিনৰ অন্য এগৰাকী চকুৰ ডাক্তৰ দোষ তাহাঁতৰ কোনখিনিত আপুনি তাহাঁতক সংস্কাৰ নিদিলে আপুনি তাহাঁতক নীতি শিক্ষা নিদিলে আপুনি ঘৰুৱা কোনো কাম কাজৰ লগত তাহাঁতক এটাচমেণ্ট নকৰিলে গতিকে ঘৰুৱা মায়াৰ বান্ধোন বা ঘৰুৱা সংস্কাৰ ঘৰুৱা কাম বনত তাহাঁতৰ কি ভুল যিটো কথা তাহাঁতে নিশিকিলে সেইটো কথালৈ আপুনি তাহাঁতক গালি পাৰিব সাও দিব সেইটো আৰু কেনেকুৱা কথা মানুহগৰাকীয়ে কথাখিনি বুজি পালে আৰু শেষত ক'লে যে হয় মোৰে ভুল লেখাটোৱে অন্তৰ চুলে জোলে বাইদেউক ধন্যবাদ দিলোঁ আৰু কথাখিনি মই আজি আপোনালোকক এইটো কাৰণে ক'লোঁ যে সমাজত আজি বৃদ্ধাশ্ৰম বাঢ়িছে আৰু সন্তানে মাক দেউতাকক বৃদ্ধাশ্ৰমত থৈ এটা মুকলিমূৰীয়া জীৱন যাপন কৰিবলৈ লৈছে তাত বহুতো বৃদ্ধ বৃদ্ধাই নিজৰ সন্তানক যথেষ্ট গালি গালাজ কৰে সাও দিয়ে কিন্তু দোষটো ক'ৰবাত মাক দেউতাৰ কৰো থাকে নেকি ক'ৰবাত মাক দেউতাকে ল'ৰা ছোৱালীবিলাকক যন্ত্ৰ কৰি পেলায় নেকি ক'ৰবাত মাক দেউতাকে নীতি শিক্ষা দিয়াত ব্যৰ্থ হৈ যায় নেকি নে ক'ৰবাত থাকি যায় এটা ডাঙৰ প্ৰশ্ন চিহ্ন এতিয়া এনেধৰণৰ কথাবোৰ আচলতে সকলোৱে জনা বুজা বা জাগ্ৰত হোৱাৰ সময় আহিল এতিয়া সময়বোৰ সঁচাকৈ ভয় লগা হ'ল এতিয়া ঘৰত মাক দেউতাকৰ ঠাই নোহোৱা হ'ল কিয় যি মাক দেউতাকে তুলি তালি ডাঙৰ দীঘল কৰে সন্তানক সেই সন্তানে মাক দেউতাকক ঘৰত ৰাখিব নিবিচাৰা হ'ল তাতো মাক দেউতাকৰ কিবা দোষ থাকিব পাৰে নেকি কিবা ভুল থাকিব পাৰে নেকি সেই বিচাৰ কৰাৰো সময় এতিয়া কাৰণ আপুনি যদি আপোনাৰ মা দেউতাক অৱহেলা কৰে আপুনি যদি আপোনাৰ সন্তানক নীতি শিক্ষা নিদিয়ে তেতিয়াহ'লে ভৱিষ্যতে আপুনি আপোনাৰ সন্তানৰ পৰা একো আশা কৰিব নোৱাৰে জোলা বাইদেউৰ লেখাটোৰ পৰা কথাখিনি মই আপোনালোকক ক'লোঁ আপোনালোকেও ভাবি চাব যদি ভাল লাগিল লাইক কমেণ্ট কৰিব আৰু যদি কিবা বেয়া লাগিল সেইটোৱে জনাব ঠিক আছে বহুত ধন্যবাদ সকলো ভালে থাকক নিজৰ ঘৰখনত নিজে বিচৰা ধৰণে জীয়াই থাকক